বহুত ভাল খবৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে পুনৰ ৬৭টা পদ নতুনকৈ মুকলি কৰা হৈছে। ইয়াতে আপোনালোকক মাহিলী দৰমহা প্ৰতি মাহে প্ৰদান কৰিব ১৫,০০০ টকালৈকে। ইয়াতে অসমৰ পুৰুষ মহিলাসকলে অনলাইন কৰিব পাৰিব। আবেদন মাচুল আপোনালোকে এটকাও দিব নালাগে আৰু ইয়াৰ অন্তিম তাৰিখ হৈছে অৰ্থাৎ লাষ্ট ডেটটো হৈছে ৩০ জুন ২০২০ লৈকে ইয়াৰ অন্তিম তাৰিখ চলি থাকিব। তো আৰু ইয়াত কি বিচৰা হৈছে, বাছনি প্ৰক্ৰিয়াটো কেনে ধৰণৰ হ'ব, সম্পূৰ্ণখিনি আপোনালোকক এই ভিডিঅ'টোতে জনাই দিয়া হ'ব। তো আপোনালোকে এই ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে চাই থাকিব। আৰু বন্ধু বান্ধৱীসকল আপোনালোকে যদি অসম জেকিৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ চাব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত কেইটামান লিংক আছে। সেই লিংকত গৈ আপোনালোকে যদি অসম পুলিচ নাইবা যিকোনো ডিফেন্স জবত যদি আপোনালোকে প্ৰিপাৰেশ্যন কৰি আছে তেতিয়াহ'লে আপোনালোকে সেইবোৰ চাই আপোনালোকৰ অকণমান সহায় হ'ব বুলি মই আশা ৰাখিছোঁ। তো আপোনালোকে সেই ভিডিঅ'বোৰ নিশ্চয় চাব। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই লিংকবোৰ দি দিছোঁ, তাত গৈ আপোনালোকে অসমৰ জেকে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ চাই ল'ব পাৰে। আৰু বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, এই ভিডিঅ'টো প্ৰথমতে আপোনালোকে এটা ডাঙৰকৈ লাইক কৰি দিব। বন্ধু বান্ধৱীসকল এডভাৰটাইজমেণ্টটো চাব গ'লে অৰ্থাৎ ইয়াৰ অৰ্গেনাইজেশ্যন নাম হৈছে পাৱাৰ গ্ৰিড কৰ্প'ৰেশ্যন অফ ইণ্ডিয়া লিমিটেড। টাইপ অফ এমপ্লয়মেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব হয় বন্ধু বান্ধৱীসকল। এইটো টোটেল ভেকেঞ্চি আছে ৬৭টা পদ আছে। লোকেশ্যনটো হৈছে অল অভাৰ ইণ্ডিয়া, অৰ্থাৎ আপোনালোকৰ ইণ্ডিয়াৰ যিকোনো এঠাইত হ'ব পাৰে আপোনালোকৰ চাকৰিটো। পষ্টটোৰ নাম হৈছে বন্ধু বান্ধৱীসকল এপ্ৰেণ্টিছ পষ্ট। অফিচিয়েল ৱেবছাইট হৈছে www.powergridindia.com। এপ্লাই মোড হৈছে আপোনালোকে ইয়াত অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব এই ৬৭টা পদৰ বাবে। আৰু ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে বন্ধু বান্ধৱীসকল ১ তাৰিখ ৬ মাহ ২০২০ পৰা ইয়াৰ আবেদন ষ্টাৰ্ট হৈছে। আৰু ইয়াৰ লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখ চাব গ'লে ৩০ তাৰিখ ৬ মাহ ২০২০ লৈকে অন্তিম তাৰিখ ইয়াৰ চলি থাকিব। আৰু বন্ধু বান্ধৱীসকল ইয়াতে কোৱালিফিকেশ্যন ডিটেইলছ অৰ্থাৎ প্ৰাৰ্থীজনৰ শিক্ষাগত অৰ্হতা বিচৰা হৈছে। প্ৰাৰ্থীজন ডিগ্ৰী নাইবা ডিপ্ল'মা অৰ দ্য ইকুইভেলেণ্ট ফ্ৰম এ ৰেকগনাইজ বৰ্ড। যদিহে বন্ধু বান্ধৱীসকল আপোনালোকে যিকোনো ইকুইভেলেণ্ট ৰেকগনাইজ বৰ্ডৰ পৰা ডিগ্ৰী নাইবা ডিপ্ল'মা পাছ কৰিছে তেতিয়াহে আপোনালোকে এই ৬৭টা পদৰ বাবে আবেদন কৰিব পাৰিব। যদিহে আপোনালোকৰ এইখিনি কোৱালিফিকেশ্যনখিনি আছে তেতিয়া আপোনালোকে নিশ্চয় এই পষ্টকেইটাত আবেদন কৰিব পাৰিব। আৰু বন্ধু বান্ধৱীসকল ইয়াৰে মাহিলী দৰমহা চাব গ'লে ১১,০০০ টকাৰ পৰা আৰম্ভণি হ'ব আৰু ১৫,০০০ টকালৈকে আপোনালোকৰ মাহিলী দৰমহা হ'ব পাৰে। আৰু বন্ধু বান্ধৱীসকল মোড অফ চিলেকশ্যন অৰ্থাৎ বাছনি প্ৰক্ৰিয়াটো চাব গ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত অফিচিয়েল নটিফিকেশ্যনখন দিয়া আছে, তাত সম্পূৰ্ণখিনি উল্লেখ কৰা আছে বন্ধু বান্ধৱীসকল আপোনালোকক কেনেকৈ এই ৬৭টা পদৰ বাবে বাছনি কৰিব। হাউ টু এপ্লাই ইচ্ছুক তথা অহৰাবাথীয়ে এই পষ্টকেইটাত কেনেদৰে আবেদন জনাব। আবেদন আপোনালোকে অনলাইন মাধ্যমেৰে জনাব লাগিব তথা অফিচিয়েল লিংকত আপোনালোকে ভিজিট কৰি চাব পাৰে www.powergridindia.com। মই বাৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম। আৰু বন্ধু বান্ধৱীসকল যদিহে আপোনালোকৰ এই পষ্টকেইটাৰ বাবে কোৱালিফিকেশ্যনখিনি মিলিছে তেতিয়াহ'লে তাৰ আগতে এবাৰ আপুনি এডভাৰটাইজমেণ্টখন চাই লোৱাটো আপোনালোকৰ বাবে খুবেই দৰকাৰ। অফিচিয়েল লিংক তথা নটিফিকেশ্যন লিংক আৰু এপ্লাই লিংক মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ বন্ধু বান্ধৱীসকল। যদিহে আপোনালোকে এতিয়ালৈকে এডভাৰটাইজমেণ্টখন চোৱা নাই তো প্ৰথমতে আপোনালোকে এডভাৰটাইজমেণ্টখন চাই লৈহে আপোনালোকে এই পদকেইটাত আবেদন কৰিব। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল। যদিহে ভিডিঅ'টো চাই ভাল পালে এটা লাইক নিশ্চয় কৰিব। আৰু যদি আপোনালোকে এই চেনেলত এই ভিডিঅ'টো প্ৰথমবাৰ চাইছে তেতিয়াহ'লে এই চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন ওলাই আহে সেইটো দবাই থৈ অল অপশ্যন টিপিত হ'ব। তেতিয়াহে আমাৰ এনেকুৱা জব ইনফৰমেশ্যনৰ ভিডিঅ'বোৰ আহিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনবোৰ পাই থাকিব। ধন্যবাদ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ লগ পোৱা আশাৰে আজিলৈ বাই। জয় আই অসম।